আমি গান শুনি নিজকে সুখী অনুভৱ কৰোঁ। যিকোনো গীতত এজন গায়কে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। গায়ক যাৰ সুৰীয়া কণ্ঠই গীতবোৰত প্ৰাণ কঢ়িয়াই আনে। বহুতে গান গোৱাৰ প্ৰতি আকৰ্ষিত আৰু গায়ক হ'ব বিচাৰে, যদিও উপযুক্ত পথ প্ৰদৰ্শনৰ অভাৱ আৰু কম জ্ঞানৰ বাবে গায়ক হোৱাৰ সপোন পূৰণ কৰিব নোৱাৰে। সংগীত আমাৰ জীৱনৰ এক গুৰুত্বপূৰ্ণ অংশ। আমি সুখী হওঁ বা মানসিক চাপত থাকোঁ, সংগীতে আমাক সুস্থ কৰাৰ শক্তি দিয়ে। সেউজীয়া কাৰ্বিআংলঙৰ এগৰাকী উদীয়মান কণ্ঠশিল্পী, নাম কেৰলিন আমো। তেওঁক চুমুকৈ কেৰ বা আমো বুলিও জনা যায়। 2019 চনত কাৰ্বিআংলং ছিংগিং ষ্টাৰ ছিজন 1 বিজয়ী কেৰলিন আমো আজিৰ তাৰিখত কাৰ্বিআংলঙত বহুলভাৱে জনপ্ৰিয় হৈ পৰিছে। 1993 চনত এম ডিফুচৰা কাছাৰত জন্ম হৈছিল কেৰলিন আমো। পিতৃ জেমছ থাংলিয়েন আমো আৰু মাতৃ মাৰ্থা আমো, বৰ্তমান তেওঁলোক কাৰ্বিআংলং জিলাৰ ডিফুত বাস কৰে। কেৰলিনে ছেণ্ট জোচেফ হাইস্কুল মানিকবন ডনবাস্কো উচ্চতৰ মাধ্যমিক বিদ্যালয় ডিফুৰ পৰা শিক্ষা জীৱন আৰম্ভ কৰে। ডিফু গভৰ্ণমেণ্ট কলেজত তেওঁ গ্ৰেডুৱেশ্যন সমাপ্ত কৰে। সৰুৰে পৰা গানত ড্ৰাফ্ট থকা কেৰলিনে নৱমানত থাকোঁতেহে গান গাবলৈ আৰম্ভ কৰিছিল। তেওঁ ৰেডিঅ' শুনি গীত শিকিছিল। সেইদিনবোৰত তেওঁৰ দেউতাৰ এটা ৰেডিঅ' আছিল। তেওঁৰ প্ৰতিটো দুপৰীয়াৰ পিছত ৰেডিঅ'ত বলিউডৰ গীতবোৰ শুনিবলৈ ৰৈ থাকে। কেৰলিনে কোনো আনুষ্ঠানিকভাৱে সংগীতৰ প্ৰশিক্ষণ লোৱা নাছিল, কিন্তু তেওঁৰ ভিতৰত আছে সংগীত আৰু সংগীতৰ প্ৰতি প্ৰেম। নৱমান শ্ৰেণীত স্কুলৰ প্ৰতিযোগিতা এখনত অংশ লৈ গীত গাইছিল। ইয়াৰ পাছত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ গায়ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে আৰু দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হয়। প্ৰথমে কেৰলিনে ধৰ্মীয় গীতবোৰ ৰেকৰ্ড কৰিছিল। 2019 চনত কাৰ্বিআংলং ছিংগিং ষ্টাৰ ছিজন 1 খিতাপ জয় কৰিছিল কেৰলিনে। সেয়া আছিল কেৰৰ বাবে ডাঙৰ এটা টাৰ্ণিং পইণ্ট। ইয়াৰ পাছত কেৰলিনে বিভিন্ন কাৰ্বি মিউজিক এলবামত কণ্ঠ নিগৰাইছিল। কেৰলিনে সকলো ধৰণৰ সংগীত ভাল পায়, কিন্তু বেছিভাগেই পপ আৰু ছ'ল' মিউজিক গাই ভাল পায়। মনোজিং টি লোকেলিটি অসম।